প্রায় 5-6 হাজাৰ ভিতরে এটা বাদ দি আছে আগত আগতকে কমি গেছে এই বালিখিন যেহেতু এই ওখ গছবিলাক মানুষে কাটি পেলাইছে সেখানে ওখ গছ থাকি প্রয়োজন সাধারণতে বগিজামু গছ থাকে সজনা গছ থাকে আম গছ থাকে এই ওখ ওখ গছবিলাক থাকে সাধারণত সাপ গছ বালিবিলাক নাথাকে দিকসু খনিকৰ গাঁও এই আয়াবাৰীখনত আজি বহু দিনৰ পৰা এই বাদলিখিনি বাস কৰিছে এই বাদলিখিনি ক্ৰমান্বয়ে আগত কম হৈ আহিছে গতিকে এই বাদলিখিনি চৰকাৰে সংৰক্ষণ কৰিবৰ কাৰণে অনুৰোধ জনাইছে যিহেতু এই বাদলিখিনি থাকিবৰ কাৰণে যথেষ্ট ওখ গছৰ প্ৰয়োজন এই ওখ গছবিলাক ক্ৰমান্বয়ে মানুহবিলাকে কাটি কাটি শেষ কৰিবলৈ ধৰিছে গতিকে এই বাদলিখিনি থাকিবলৈ ঠাই নাইকিয়া হৈছে এই বাদলিখিনি প্ৰকৃতিৰ গৰ্ভত হেৰাই যোৱাৰ উপক্ৰম হৈছে গতিকে চৰকাৰে এই বাদলিখিনি সংৰক্ষণ কৰিব বুলি আমি তেখেতলোকক অনুৰোধ জনাইছোঁ।